Hi guys, welcome to Sajid Junaid vlog. So, I took an idea, got a mila as a bus to 75-80. I do nice one, I do fast time, fast assembly to Sabaniki. Nice one, no too nice one. Huh? There's silo, never. The guys of me, Busuru, Bemadu, Levo, Pariluki, who is a kinema, but I'm not to Saiho, not many keep Nolga Bujipon as a guest, so I took an one to hide him, as you have Nolga had to the Hababaru. Bolok aji video tu aarambh karu apnaloke sai thako kebular ki ki kaam koru ami kenake koru to guys etu hogol note etu etuke koi note yat amar ghor pa signal tu yat ahi yat khumai etu nodot khumai yellow dal jidal dite etular naam hol pescord e pescord dalli apply hi note tu on hoy e nodot signal khumai tar bisot yat milai disu eta te লাই দিয়া কারণে হয়তো পিকচারটো ভালেই হৈছে বুলি কৈছে আৰু এখন ঘৰত মই চেক কৰি আহো কেনে কো হৈছে কি কথা তো এতিয়া এটো ঘৰত মই একবাৰ চেক কৰি চাইলম কেনে কো আহিছে পিকচারটো তো এটো ঘৰ তো গাইজ পিকচারটো একদম ধুনিয়া কমপ্লিট ধুনিয়া আহিছে সো এটো কানে ঘৰ ভিতৰটো দেখো না আৰু বেলাগ ঘৰ যেটোকে তো মই চাইলো চেক কৰি চালো বৰ ধুনিয়া আহিছে তো এতিয়া গৈ আছো বেলাগ এটা লাইনৰ ফেলে এখিনি কমপ্লিট হৈ যোৱাৰ পিছত লৰাৰ ৰিজাল্ট দিব ৰিজাল্টটো আনিব যাব লাগিব ৰিজাল্ট মানে হাফ ইয়ারলি ৰিজাল্ট দিছে সো হেতু কাৰণে যাব লাগিব এটা আকৌ স্কুল তে চাই দেখো আগলৈ কি হয় কি নহয় গোটেইখিনি দেখাই আছো আজি দিনটো আপোনালোকে মোৰ লগত থাকক তো গাইজ এতিয়া আমি বেলেগ এটা এৰিয়া ফেলে গৈ আছো এফালে আমাৰ ৰাস্তা কাৰণে এফালে গৈছো গাঁৱৰ পৰা ওলাই আহিলো গাঁৱৰ কামখিনি I am going to go to high school. এটা গটম সুতি কত যাবা ফুরিবলে যাও না কোত এটু কালি মিলালো তো এটু বিষয় এখন কই দো এটু ট্রান্সমিটারটো দেখাই দিয়া এটু ট্রান্সমিটার বা হাতখন মেয়া হৈ আছে মানে এটু হগল ট্রান্সমিটার এটু পাওয়ার ইউনিট এটু নোডৰ পৰা মানে তেজপুৰ টাউনৰ পৰা সিগনেলটো আহিছে নোডলৈ নোডৰ পৰা সিগনেলটো গৈছে ইয়ালৈ ইয়াৰ পৰা বেলেগ বেলেগ গাঁৱলৈ ডিস্ট্ৰিবিউট হৈছে তে এতিয়া কৰবলগিয়া একো নাই আৰু বাকিখিনি কি কৰি আছো আপোনালোকে মোৰ লগত থাকক বাকিখিনি কম পাই যাব খাজিপুৰি উলাই গৈছে কলৈ গৈছে কলৈ যোৱা তে গাইজ আমি আজিৰ ব্লগটো মই ইয়াতে সামৰণি মাৰিম কাৰণ দিনটো যিখিনি হ'ল সেইখিনি দেখালো ইয়াৰ নেক্সট মানেখিনি এতিয়া মানুহজনী আৰু মই গৈ আছো তেজপুৰ অকণমান বজাৰ মাৰ্কেটিঙৰ কাৰণে তাই কাপোৰ এযোৰ লৈছিল চ' কাপোৰযোৰ অকণমান কিবা এক্সেঞ্জ কৰিব লাগে চ' সেইটো কাৰণে অলপ বজাৰত গৈ আছো বাট আজিৰ ভিডিঅ'টো মই ইয়াতে সামৰণি মাৰিছোঁ ইয়াৰ পিছৰ অংশ নেক্সট ভিডিঅ'ত পাব মানে আহাকালি পাব আহাকালিলৈ পাই যাব ইয়াৰ পিছৰ অংশ তো গতিকে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক আৰু আশা কৰোঁ অকণ মৰম আশীৰ্বাদ দি যাব বুলি তে আজিলৈ বাই বাই